एवरीवन কি খবৰ আপোনালোকে আশা কৰো সকলো ভালে আছে মই ভালে আছো তে কই বনাবি চোলে ভটৰে আমি প্ৰত্যেক সানডে বা বন্ধ থাকিলে আমি চোলে ভটৰে খাওয়ে গটিকে এতিয়া বনাও গৈ পেলাই ৰাতি মই বুট তিয়াই থৈছিলো এতিয়া পটককৈ বনাই আৰু সকলোকে খুৱাওগে আপোনালোকে আকৌ লগ পাই আছো এই অমৰাকিটা আপোনালোকে দেখা পাইছে একেটা আজি কিবা বনাম বুলি ভাবিছো মই গটিকে আপোনালোকে শেষলৈকে ভিডিওটো চাই থাকিব কিনো বনাও আৰু ৰাতিপুৱাই এই আনিলে মাছ এফালে ডাঙৰ মাছ এফালে সৰু মাছ এখিনি মই ধুনিয়াকৈ বাছি মেলি লও বাৰু আমাৰ সৰু মাছ খাই বিৰাতে ভাল পায় বিশেষকৈ হাজবেণ্ডে মাছ ধুনিয়াকৈ ধুই মেলি ফ্ৰাই কৰি আছো এফালে সৰু মাছও ধুনিয়াকৈ হালধি মাৰি থৈছো আৰু অমৰাকিটাও মই লগতে সাফা কৰি ললো এতিয়া মই অমৰাকিটা বইল কৰিম অমৰা বইল হল মাত্ৰ এটাই সিটি মাৰিছিলো এ ধুনিয়াকৈ বইল হল বাকলিখিনি নিজে নিজে এৰ খাই আছে এইখিনিতে ধুনিয়াকৈ বাকলিখিনি মই এৰুৱাই পেলাই দিম মই এৰে মাছৰ আঞ্জা বনাম আজি অমৰা টেঙাৰে বইল কৰি ললে কি হয় বাকলিটো ধুনিয়াকৈ এৰ খাই জেগে আৰু বাকলিটো এনেকৈ এৰুৱাই পেলাই দিলে অমৰা যেটো তিতা অকনমান লাগে হেতু বাকলিটো পেলাই দিলে একদম নালাগে গটিকে খিনি মই ধুনিয়াকৈ গুটেইখিনি বাকলি এনেকৈ এৰুৱাই পেলাই দিম এফালে আদা নহৰু খুন্দিম আৰু লগতে আজি মই বনাম বুলি ভাবিছো নৰসিংহ পাতেৰে অমৰা টেঙাৰে মাছৰ জোল ধুনিয়াকৈ এইখিনি গুৰি কৰি ললো এতিয়া দিছো তেলত পিয়াজ অকনমান দিছো হালধি আৰু অকন দিছো অকনমান কম যেন লাগিছিলে অকনমান জিৰা আৰু খুন্দি থোৱা নৰসিংহ আদা নহৰু পেষ্ট এইখিনি কেঁচা গন্ধ নোযোৱালৈকে অকনমান ভাজিম এই অকনমান আউখালি দিম ঢাকনিখনটো লাগি আছে জগটোটো লাগি আছে গটিকে ওয়েস্ট কৰিব নালাগে এইখিনি অকনমান ৰঙচুৱা কৰি ভাজিম এয়া হৈ গল ভজা এতে দিছো অমৰা কেইটা এনেকৈ খাবলৈ যে বিৰাতে ধুনিয়া হয় নৰসিংহৰ যেটো গন্ধ আহে তাৰ পিছত অমৰা টেঙাৰ বেলেগ এটা গন্ধ আহে ন কিবা মিঠা মিঠা লাগে খাবলৈ বিৰাতে ধুনিয়া হয় গটিকে আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন মই একেবাৰতে পানী দি দিলো এইখিনি এটা উতল আহিলে এতিয়া মাছ কেপিস দি দিম মই এইখিনিতে ঢাকনি মাৰি দিম অকনমান পানীটো শুকাবলৈ দিম তাৰ পিছত এইফালে মই ভাত কেৰেলা আৰু আলু ভাজিম অকনমান পাঁচফোৰণ দিছো অকনমান পিয়াজ এনেকৈ ভাত কেৰেলা ভাজি খাই মই বিৰাতে ভাল পাওঁ অকনমান নিমখ দিছো অকনমান হালধি এইখিনি অকনমান পানী শুকালে এতিয়া এতে কেইটামান মই কেঁচা জলকীয়া থেতালি দিম এনেকৈ আঞ্জা নমাবৰ আগে আগে এনেকৈ যদি আপুনি কেঁচা জলকীয়া থেতালি দিয়ে তেতিয়া হলে কেঁচা জলকীয়া যেটো গন্ধ থাকি যায়গে আৰু খাবলৈ যে বিৰাতে ধুনিয়া হয় আপোনালোকে এনেকৈ এবাৰ ট্ৰাই কৰি চাবচোন ধুনিয়াকৈ মাছৰ আঞ্জা শুকালে পানীটো অকনমান গ্ৰেভিখন ডাঠ হৈছে খাবলৈ বিৰাট ধুনিয়া হ'ব আপোনালোকে কালাৰটো দেখি নিশ্চয়কৈ গম পাইছে এফালে ভাত কেৰেলা ফ্ৰাই হল মাছৰ জোলো হল সৰু মাছও ফ্ৰাই কৰিলো এতিয়া দুটালে পাৰিছো ভাত এনেকৈ কলপাতত দিছো ওপৰত ভাত তাৰ পিছত ভাতৰ ওপৰত মাছ দুপিস ভাত কেৰেলা ভাজি অকনমান ডেকোৰেট কৰিছো দেখিবলৈ ধুনিয়া হয় আৰু খাবলৈও এনেকৈ কিবা ভাল লাগে নেমু এটুকুৰা পিয়াজ দিছো কেঁচা জলকীয়া দুটা যেহেতু মই আঞ্জাত ইমান দিয়া নাই জ্বলা এয়া অমৰা টেঙা তিনটা দিছো গুটি আৰু অকনমান জোল মাছ দুপিস দি অকনমান পিয়াজ দি মই গাৰ্নিশ কৰিম দেখিবলৈ যাতে ধুনিয়া হয় চাবচোন কিবা বস্তুটা যদি ধুনিয়াকৈ সজাই পৰাই দিয়ে যদি বনোৱা টেষ্টি নহয় দেখিবলৈ যদি ভাল হয় তেতিয়া খাই কিবা এটা ভাল লাগে গতিকে অকনমান সজালো মই কাহিখন আজিৰ এয়া দুটাক মই দি লও মই পিছত খাম বাৰু মই গাটো ধুই লও ভাত
বনালো ইমান গৰম লাগিছে আপোনালোকে দেখি গম পাইছে এতিয়া গাটো ধুই লওঁ গাটো ধুই পেলাই তাৰপিছত মই খাম ফাইনেলি ফ্লিপকাৰ্টৰ পাৰ্চেলটো আহিলে প্ৰায় 15 দিন মানে ৰখিলোঁ কি পাৰ্চেল আনিছোঁ আপোনালোকক পিছৰ ভিডিঅ'ত দেখুৱাম বাৰু আলিলি আমাৰ ধুনীয়াকৈ এনেকৈ শুই আছে দুপৰীয়া ভাত চাত খাই তাৰপিছত সন্ধিয়া আহিলোঁ বিশাললৈ মোৰ ষ্টিলৰ বাচন অকণমান দৰকাৰ আছিলে গতিকে দৌৰাদৌৰিকৈ আহিলোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ নেক্সট ভিডিঅ'ত পুনৰ লগ পাম আজিলৈ বাই বাই